বৰপেটা জিলাত অবৈধ বাংলাদেশী দেখা পোৱা গায়ক অজয় ফুকনৰ বিৰুদ্ধে আমচোৰ প্ৰতিক্ৰিয়া। অসমৰ একাংশ সামাজিক মাধ্যমত গায়ক অজয় ফুকনে বৰপেটা, ধুবুৰী, গোৱালপাৰা, নগাঁও আদি জিলাত তেওঁ নিজে আহি অবৈধ বাংলাদেশী নিজ চকুৰে দেখা বুলি যি দাবী কৰিছে সেয়া সম্পূৰ্ণ ভিত্তিহীন বুলি মন্তব্য কৰিছে সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন চমুকৈ আমচোৰ বৰপেটা জিলা সমিতিৰ সভাপতি আব্দুল জুব্বাৰ আলীয়ে। আজি অজয় ফুকনক প্ৰত্যাহ্বান জনাই কয় যে গায়ক ফুকনে বৰপেটা জিলাৰ কোন ঠাইত অবৈধ বাংলাদেশী আছে নাইবা দেখিছে সেই ঠাইৰ নামখিনি ৰাজহুৱা কৰিবলৈ দাবী জনায়, নহ'লে অসমবাসীৰ ওচৰত ক্ষমা খুজিবলৈ আহ্বান জনায়। অন্যথা গায়ক ফুকনৰ বিৰুদ্ধে তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ব বুলি জিলা আমচোৰ সভাপতি জুব্বাৰ আলীয়ে সকিয়নি প্ৰদান কৰে। দিদাৰ হোসেনৰ সহযোগত হাউলীৰ পৰা ৰফিকুল ইছলাম খানৰ ৰিপৰ্ট, তিলাই বাজাম। আজি একাংশ সংবাদ মাধ্যমৰ যোগেদি আমি দেখিছোঁ যে গায়ক অজয় ফুকন ডাঙৰীয়াই আজি বৰপেটা, নগাঁও, ধুবুৰী, গোৱালপাৰা জিলাৰ একাংশ বাংলাদেশী আছে বুলি তেখেতে আজি আপোনালোকৰ সংবাদৰ জৰিয়তে আমি আমাৰ দৃষ্টিগোচৰ হৈছে। আমি সদৌ অসম সংখ্যালঘু ছাত্ৰ নামচোন বৰপেটা জিলা সমিতিৰ তৰফৰ পৰা তেখেতক আহ্বান জনাইছোঁ বৰপেটা জিলাত, বিশেষভাৱে বৰপেটা জিলাত কোনটো ঠাইত তেখেতে নিজে আহি কৈছে যে স্বচক্ষেৰে তেখেতে বাংলাদেশী দেখিছে সেই ঠাইখিনিৰ নাম ৰাজহুৱা কৰিব লাগে আৰু তেখেতে আহিব লাগে। তেখেতক অহাৰ কাৰণে আমি আহ্বান জনাইছোঁ। আমি তেখেতৰ লগত যাই সেই বাংলাদেশীসকলক আমি চৰকাৰক গোটাই দিম। অন্যথাই যদি এইটো বাংলাদেশী তেখেতে দেখাই দিব নোৱাৰে, অসমবাসীৰ ওচৰত তেখেতক ক্ষমা খুজিব লাগিব। অন্যথাই আমি সদৌ অসম সংখ্যালঘু ছাত্ৰ নামচিয়ে তেখেতৰ বিৰুদ্ধে গণতান্ত্ৰিকভাৱে আমি গণ আন্দোলন কৰিবলৈ বাধ্য থাকিম। আজি গুৱাহাটীত বহি তেখেতৰ টি আৰ পিৰ কাৰণে আজি তেখেতে গুৱাহাটীত বহি এনেকুৱা মন্তব্য নিদিয়ে, তাৰ বাবে আপোনালোকৰ জৰিয়তে তেখেতক সকীয়াই দিছোঁ। আজি একাংশ সংবাদ মাধ্যমৰ যোগেদি আমি দেখিছোঁ যে গায়ক অজয় ফুকন ডাঙৰীয়াই আজি বৰপেটা, নগাঁও, ধুবুৰী, গোৱালপাৰা জিলাৰ একাংশ বাংলাদেশী আছে বুলি তেখেতে আজি আপোনালোকৰ সংবাদৰ জৰিয়তে আমি আমাৰ দৃষ্টিগোচৰ হৈছে। আমি সদৌ অসম সংখ্যালঘু ছাত্ৰ নামচোন বৰপেটা জিলা সমিতিৰ তৰফৰ পৰা তেখেতক আহ্বান জনাইছোঁ বৰপেটা জিলাত, বিশেষভাৱে বৰপেটা জিলাত কোনটো ঠাইত তেখেতে নিজে আহি কৈছে যে স্বচক্ষেৰে তেখেতে বাংলাদেশী দেখিছে সেই ঠাইখিনিৰ নাম ৰাজহুৱা কৰিব লাগে আৰু তেখেতে আহিব লাগে। তেখেতক অহাৰ কাৰণে আমি আহ্বান জনাইছোঁ। আমি তেখেতৰ লগত যাই সেই বাংলাদেশীসকলক আমি চৰকাৰক গোটাই দিম। অন্যথাই যদি এইটো বাংলাদেশী তেখেতে দেখাই দিব নোৱাৰে, অসমবাসীৰ ওচৰত তেখেতক ক্ষমা খুজিব লাগিব। অন্যথাই আমি সদৌ অসম সংখ্যালঘু ছাত্ৰ নামচিয়ে তেখেতৰ বিৰুদ্ধে গণতান্ত্ৰিকভাৱে আমি গণ আন্দোলন কৰিবলৈ বাধ্য থাকিম। আজি গুৱাহাটীত বহি তেখেতৰ টি আৰ পিৰ কাৰণে আজি তেখেতে গুৱাহাটীত বহি এনেকুৱা মন্তব্য নিদিয়ে, তাৰ বাবে আপোনালোকৰ জৰিয়তে তেখেতক সকীয়াই দিছোঁ।